हेलो गाइस, वेलकम बैक टू माय चैनल। आज ही मैं तो बेलेग जगह जाएसो गटिके আৰু এই বেলেগ জেগাটো হলে তা বহুত ধৰ্মীয় স্থান যোনটো নামনি অসমতে আছে, আৰু তালৈ যাবলৈ আমাৰ 4.5 ঘণ্টামান লাইন লাগিব। গতিকে আমি পানী লৈ লৈছোঁ পুৰা আৰামছে, কিন্তু বটলৰ সপা দুটা উল্টা পুল্টা কৰি থৈ দিছে ভৰাওঁতে। আৰু আজি আমাৰ এই যাত্ৰাত আছে দেউতা এয়া, তাৰপিছত আগত আছে মইনা, তাৰপিছত মা, মাজত এইটো মইনাৰ মা, আগত মইনাৰ দেউতা, আৰু এইফালে বহিছোঁ ভিনদেউ। আৰু মইতো আপোনালোক দেখাব নোৱাৰিলোঁ মানে ফ্ৰণ্ট কৰি, আৰু ইয়াতে আমি তেল ভৰাব ৰখালোঁ। তো মই দেখাই দিছোঁ গাড়ীখন, আমি চুমু গোল্ডত গৈছিলোঁ, কমফৰ্টেবল আছিল বহুত। আৰু এতিয়া আপোনালোকে জাৰ্ণিৰ কেইটামান শ্বট চাই লওক। মখিলে বাতৰুৱা মন হেপাহৰাগি লাগি উতনুৱা মন তো আমি আহি আহি মাজতে এটা ঠাইত ৰখি দিওঁ, নাগামপুলি নে নাকি নাম, ট্ৰি হাউচৰ কাৰণে ফেমাছ। তো তাতে এই আমলখি বা এই দোকানটো দেখিছে, আমলখি বা তেনেকুৱা কিবা বস্তু ল'বৰ কাৰণে ৰখি 10-15 মিনিটৰ কাৰণে ৰখিছিলোঁ, আৰু এতিয়া যাবলৈ হ'ল। আৰু আপোনালোকে জাৰ্ণিটো দেখিলে মানে নেচাৰেল বহুত আছে, পাহাৰ গছ গছনি এইবিলাক বহুত, মানে এই পূৰা একদম আৰামছে হেডফোনত লৈ কিনে আহিব পাৰি। গতিকে আৰু এটা শ্ল' মো চাই লওক যাবলৈকে, আৰু এনজয় কৰি থাকক, ভিডিঅ'টো স্কিপ নকৰাকৈ। ফাইনেলি এয়া আমি আহি পাই গ'লোঁ আমাৰ গন্তব্যস্থান মা মহামায়াৰ মন্দিৰলৈ। এয়া আমি বোলে যাই আছোঁ, তালে হাতত থালি লৈ গৈছোঁ আমি দুয়োজনে। তো তাত বিভিন্ন ধৰণৰ ফল মূল আছে, আৰু এই পুখুৰীটোতে এই আমি ভৰি ধুইছিলোঁ মানে। আহি পাওঁতে আমাৰ 9:30 বাজিছে আকৌ, আৰু তাৰ পৰা ওলাইছিলোঁ আমি 5:30। তো আপোনালোকে আমাৰ লগত এই যাত্ৰাত থাকক, ভক্তিমূলক যাত্ৰা এটা। আমি যিটো টাইমত আহি পাইছোঁ সেইটো টাইম মানে বহুতেই ভাল, আমি ফাৰ্ষ্ট আছিলোঁ তাতে। আৰু এইটো মানে ছিজন নহয়, ছিজন হৈছে মাঘ বিহুৰ টাইমত। তো তেতিয়াও আপোনালোকে আহিব পাৰে মাঘ বিহুৰ টাইমত। এয়া দেখিছে মই বেগ লৈ আছোঁ তিনিওৰে, মানে তাতে পূজাত থালি লৈছিল তেতিয়া, আৰু এয়া গৈ আছোঁ। এইটো হৈছে মা মহামায়াৰ মন্দিৰ, কিবা মেৰামতি কৰি আছে, আৰু ইয়াতে আপোনালোকে মানে বহিব পাৰে তাতে। আৰু বান্দৰ বহুত আছে, বান্দৰৰ উপদ্ৰৱ বহুত, আৰু সেইকাৰণে মানে বস্তুবিলাক অলপ চম্ভালি ল'ব লগা হয়। তাৰপিছত এয়া মা আৰু দেউতা ধূপ জ্বলাই আছে, ময়ো ধূপ জ্বলাই, কিন্তু শ্বটটো ল'ব নহ'ল মানে। আৰু এয়া আমি ৰৈ আছোঁ, মানুহ বহুত দেখিছেনে, আমি যদিও কৈছিলোঁ ফাৰ্ষ্ট আহা বুলি, কিন্তু আমাৰ আগতো বহুত আছে মানে, সেয়ে আৰু। গতিকে ৰখি আছোঁ, দৰ্জা খোলাই নাই, আমি সকলোবোৰে মানে ফাৰ্ষ্ট হ'ম সেৱা কৰাৰ ক্ষেত্ৰত। মানে একোটা সেই মানুহৰ গোট লৈ কিনে সেৱা মানে পূজাৰী সেই কৰে। তো ফাইনেলি এয়া খুলিলে আৰু আমি এয়া ঘণ্টা বজাই আছোঁ। আপোনালোকেও যদি গামছা আছে কাষত লৈ লওক, গলত গামছা, আৰু ছোৱালীবোৰকে উৰণি চুৰণি লৈ লওক। আচলতে মহামায়াৰ যোনটো ষ্টৰী সেইটো হৈছে মানে এই ইয়াতে পালোঁ, এইটো পাৰ্বতীৰ মানে এইটো মূৰ। আচলতে শিৱই যেতিয়া পাৰ্বতীক চাৰিওফালে ফুৰাই লৈ গৈছিলে, এই পাৰ্বতীক অভিশাপ দি মানে ভস্ম হোৱাৰ পাছত, তাৰপিছত মূৰটো ইয়াতে পৰিছিলে। চ' ইয়াতে তাৰ এটা মন্দিৰ, এইটো বহুত পপুলাৰ মন্দিৰ মহামায়া মন্দিৰ, আৰু ইমান মানুহ হৈছে আপোনালোকে দেখাই পাইছে। তো আপোনালোকেও এটা এটা সেৱা কৰি লওক। এয়া আমি সকলোৱে বহিছোঁ এনেদৰে, মোৰ পিছত দুজন দেউতা বহিছে, তাৰপিছত এয়া আৰু ময়ো এটা চেলফি উঠিলোঁ মা মহামায়াৰ লগত। সেয়া চাই লওক, এইটো মহামায়া আৰু এইটো মই। তো সেৱা কৰি পিনে গৈছে, চাকি আছে আৰু ইয়াত, মানে 3 বাৰ শেষ ল'লে গাত বেমাৰ থাকিলে ভাল হৈছে, আৰু ইয়াতে ফেমিলি পিক।
তো আমি এতিয়া সেইটো পূজাস্থলীৰ পৰা আহি কিনে ওপৰৰ পিনে যাই আছো, মানে আগতে যদিছিল মহামায়াটো, এতিয়া তাত মানে তাত বনাব অল টাইম, কিন্তু আগতে একদম ফাৰ্ষ্টতে য'ত আছিল মহামায়া মন্দিৰটো তালৈ যাই আছো, ইয়াৰ চিৰিৰে যাই আছো, অলপ ওপৰলৈ অলপ ওখ আছে, মানে ভৰিৰ বিষ থকা মানুহৰ কাৰণে অলপ প্ৰব্লেম হয়, তো এয়া আমি যাই আছো। ইয়াতে এটা সৰুকৈ শিৱ মন্দিৰো আছে আৰু ওপৰতো দুটা তিনিটামান মন্দিৰ আছে, আপোনালোকে চাই থাকিব। এয়া আমি অলপ ধূপকাঠি লৈ লৈছোঁ, যিহেতু মন্দিৰ বুলি ক'লে ধূপ চাকিৰে আৰু এই কথা আৰু। তো মানে বহুত নেচাৰেল চিনাৰী আছে ইয়াতে, আপোনালোকেতো দেখাই পাইছে চাৰিওফালে গছ গছনি, তো স্বৰ্গ হওক পাব আৰু, মানে যদিও মই স্বৰ্গলৈ গৈ পোৱা নাই কিন্তু স্বৰ্গৰ মানুহ পাব বুলি আশা কৰোঁ। আৰু এইটো মন্দিৰ হ'ল, মই যোনটো মন্দিৰৰ কথা কৈছিলোঁ ন পুৰণাতে, এইটো মন্দিৰতে আছিল মানে মহামায়া মন্দিৰ, দুৰ্গা ৰূপে সেই কৰে আৰু। আৰু সেইটো মন্দিৰৰ পৰা আহি আমি এইফালে গৈ আছোঁ এটা শিৱ মন্দিৰ ফালে, এয়া দেখিছেনে অলপ মানে দূৰ দূৰকৈ মন্দিৰবিলাক বনাইছে, আৰু এয়া চাই লওক ইয়াৰ কাষতে থকা চহৰখন, মই নাম নাজানো কিন্তু জুম কৰি দেখাই দিছোঁ আকৌ। আৰু এইটো হৈছে শিৱ মন্দিৰ, মানে এই চিৰিৰে তললৈ যাব লাগে শিৱ, আৰু তললৈ গৈছোঁ আমি দিনো আৰু পানীও ঢলিছোঁ কিন্তু মানে শ্বটটো লোৱা নহ'ল। তো ইয়াৰে ওপৰৰ আমাৰ গোটেইখিনি চোৱা হৈ গ'ল, তো এতিয়া তললৈ আহিছোঁ আমি, আমি চাৰিওৱে গৈছিলোঁ ওপৰলৈ মানে, আৰু এই পাহাৰত আমি বহুত ফটো আৰু ভিডিঅ' উঠিছোঁ, তো সেইবোৰ এতিয়া আপোনালোকে চাই লওক মই দি আছোঁ। তো এতিয়া আমি তলৰ পিনে আহি আছোঁ আৰু তেতিয়া আপোনালোকক কৈছিলোঁ ন বান্দৰৰ উপদ্ৰৱৰ কথা, এতিয়া দেখা পাৰোঁ এই সিহঁতে তাতে দেখিছেনে কিমাখা বান্দৰ, এই সাতটা আঠটালৈ বান্দৰ আছে, আৰু এটা চৰ আছে ইয়াতে এই পিঠি গুজাই থকা এই বান্দৰটো আছেনে, পিঠিত মালিচ কৰি আছে আৰু এইফালে পাঁচটা ছয়টা লগ হৈ বান্দৰ তাতে একবাৰ কাজিয়া কৰে একবাৰ পিঠিতে, দেখিছে আপোনালোকে। আৰু এয়া আমি আহি আছোঁ তলৰ পিনে সকলোবোৰ, এই আৰু কিছুমান দুজনমান মানুহ আগতে গুচি গৈছে তাহাঁতে বোলে এইখিনি নাচায় আৰু ভৰি বিষাইছে, তো আমি এনেকৈ যাই আছোঁ। আৰু এটা বহুত ধুমুহা সাপৰ হৈ আছে, এইটো কিবা মন্দিৰটোৰ নামটো চাব নহ'ল কিন্তু এইটো সাপৰ এইটো ধুনীয়াকৈ বনাই থৈ দিছে, ইয়াতে আমি বেছি টাইম থকা নাই অলপ টাইম, ইয়াতে আমাৰ মন্দিৰটো গোটেইখিনি চোৱা হ'লে প্ৰায়, এই বাহিৰত মুখ্য তোৰণখন আপোনালোকক দেখাই দিছোঁ, ইয়াতে আমি চিৰিৰ পৰা নামি আছোঁ মানে আহোঁতে, এয়া মুখ্য তোৰণখনটো দেখা পাইছে। আৰু ইয়াত যোনটো হোটেলৰ মিঠাই সেইটো দেখুৱাই আছোঁ আপোনালোকে, এইটো দেখিছেনে এই আমাৰ যেনে নৰ্মেল হোটেলতকৈ অলপ বেলেগ। তো এনেকৈয়ে মিঠাই খাই আমি আহি পালোঁ মহামায়াৰ ছেকেণ্ড পাৰ্টটো, মানে স্নানঘাট মন্দিৰ, আৰু এই মন্দিৰটো সমানে ফেমাছ আৰু 5 মিনিটৰ ডিষ্টেঞ্চ হ'ব চাগে মুখ্য মহামায়া মন্দিৰতকৈ। তো ইয়াতে ইয়াতেও বহুত আছে চাব লগা, এইটো আমি ফাৰ্ষ্টে পাইছোঁ ইয়াতে, মানে দুৰ্গা পূজাৰ পিছৰ দিন আছিল, পুৰা দুৰ্গা পূজাৰ ফিলিং আহি আছে এই মন্দিৰটোত, তো আমি গোটেইবোৰে আহিছোঁ ইয়াত। আৰু এইটো মানে ফটো উঠাৰ কাৰণে স্পেচিয়েল, মানে অলপ টেকনিকেল টাইপৰ মন্দিৰ, গতিকে আপোনালোকে একদম মনোযোগ দি চাই থাকক, মানে এয়া দেখিছে ইয়াতে, এইটো শিলৰ পৰ্বত এটা কিন্তু চব চিমেণ্টেৰে বনোৱা, কোনো জীৱিত বস্তু নাই তাত, গছো আছে চব চিমেণ্টেৰে বনোৱা, এইটো ইয়াতে মহামায়াৰ এটা পাৰ্ট দিছে মানে মানুহৰ কাৰণে, আৰু পুৰা জেমাটাদিক যোৱা টাইপৰ ফিলিং আহে, মানে এয়া দেখিছেনে এই ঘণ্টিৰ শব্দত, মানে কি ক'ম এইটো চাই থাকক। আৰু ইয়াতে এটা বহুত ভাল লাইন লিখা আছে, পবিত্ৰ হৃদয় যাৰ ভগৱান হয় তাৰ, মানে আপুনি যদি মানুহৰ লগত ভাল কৰে, যদি তাক হিংসা নকৰে, তে ভগৱান আপোনাৰ লগত সদায় থাকিব, যদি আপুনি এই মঠ মন্দিৰলৈ আহে বা কষ্ট কৰি নাহেও। তথাপি সেই শিলৰ গুহাটোৰ ভিতৰেদি সোমাই এইটো আমি গোমাতাৰ মন্দিৰ পাইছোঁ, তাত মই এটা সিয় কৰা শ্বট ল'ব দিছোঁ, গতিকে তো গম পাব না। তাৰপিছত ইফালে আমি ৰাক্ষসৰ মুখেৰে, এইবিলাক চব চিমেণ্টৰ বস্তু কিন্তু আপোনালোকে ভাবিবৰে, আচলতে চব চিমেণ্টৰ। আৰু এইভাগে চিমেণ্টৰে গছ এডাল পালোঁ আমি, আৰু এইভাগে আৰু পায়ে আছোঁ এইডাল ওখ কি হাঁহ, আৰু সেইভাগেতো নৱগ্ৰহ মন্দিৰ আছে হাঁহৰ দৰে, দেখাই আছোঁ ভালকৈ মই। তো এয়া দেখিছে, মই গোটা গোটা ভিডিঅ' লৈ লৈছোঁ ইয়াতে, আৰু এতিয়া ফেমিলি উইক উঠিব বোলে তাহাঁতে, তো ফেমিলি উইকৰ ঠাইত মই ভিডিঅ' বনাই আছোঁ ইয়াতে। আৰু ইয়াতো দেখিছে এয়া হনুমান, আৰু হনুমানৰ তাত বা ভিন্দু আৰু তাহাঁতৰ মা, আৰু হনুমানটো বহুতেই ওখ দিয়ক, যদিও ইয়াতে সৰু দেখিছে কিন্তু যদি আছিলে বহুত বেছি ওখ, মানে
ইয়াতে অল্প ফুটি আর এই নবগ্রহ মন্দির আর ভিতর যাব পারি আর এই বান্দরিয়ার যে পার্টি আছে যাব তো এনেক ইয়াত টাইম স্পেন্ড করে থাকি বহুত ভালে লাগিছে কিন্তু লাই লাই মাথার ভি উঠিব ধরেছে মানে পুয়ার পরে লঘণ্টিয়া গেছে না গোটে গতিকে লাই লাই মুড হবলে ধরেছে আর গোটেকেইটা মন্দির আমি চালো আর ফটো ভিডিও যিমান পারি উঠিলো আর এইখান মুখ্য তোরণ আর এইফালে আমার গাড়ি আছে গতিকে তারপর এতিয়া আমি সববোরে গাড়িত রখি আছো গতিকে গাড়ি উঠালকে আপনাদের তার ভিডিও শর্টবোর চাই লোক এটা তো এতিয়া আমি গৈ আছো আমার লাস্ট ডেস্টিনেশন অর্থাৎ হরভোগত থাকা গরখিয়া মন্দিরলৈ এয়া গরখিয়া মন্দিরের মুখ্য তোরণ তো এতিয়া আমি ভিতরলৈ যাম আর এটু আজি বহুত মানুহ নাই তো একদম যাই ভাল লাগিব একদম ইন্টারেস্টিং লাগিব আর এতিয়া নদীর পাৰত বহি তো বহুতই ভাল লাগিব এয়া মানে বহি আছো আর নদীর পাৰত তো মই সবটো লৈছো এয়া মই তো বহুতই ভাল লাগিছে আজি এতিয়া ভাত খাবরে টাইম হল গতিকে পটাপট নিরামিষ ভাত যেহেতু মন্দিরলৈ যোৱা গৈছিল ন তো সবে নিরামিষ খাইছো আমি আর তাত বরপেটাত খাইছিল ভাত আর বরপেটাত এখন জাপিও দেখা পালো ইয়াত কিহর কারণে বা বনাইছে গম নব তো আমি রিটার্ন আহি আছো এতিয়া জার্নিটো কৰি বহুত ভাগৰ লাগিল আর আহি পাওঁতে আমার মোটামুটি ছয়টা বাজিছে তো আজিলৈ এইখিনিয়ে থাকিল আৰু পিছত লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আৰু এয়া মোৰ ভাগৰ লাগিছে ভৰি দুখন উঠাই দিছোঁ পুৰা চিটত আৰামছে আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব বাই বাই